Hello friends, welcome to my channel Gyan Prakash Assam. Bohute hodi asile je BE.d entrance exam kitia hobo. Eta sauk moi akol yate Gauhati University BE.d entrance exam kitia hobo ba kitia genege hoy. To etu nako moi tar logote bibhinno university jontu ase like Bodoland University, Dibrugarh University, Assam University. To ei homo university karon ki hoy amar entrance kotha koboloi gole arajikali bahut competition hoi goise BE.d entrance exam. To hei karone ami এখন ইউনিভার্সিটি ফর্ম মানে ফিলআপ কইলে নহয় দখন বা তিনখন ইউনিভার্সিটিত ফর্ম ফিলআপ কইলে মোর হিসাবত বেছি ভাল কারণ এবাৰ যদি মানে কিবাকে নহয় তেনে হলে এবছৰ বহি থাকিব লাগিব আৰু আজিকালি বহি থাকাটো বহুত মানে একচুয়ালি এটা অধৈৰ্য কাম হয় নাই তো হে কাৰণে আপোনালোকে গুটি ইউনিভার্সিটিৰ মানে জন্তু ইউনিভার্সিটি বিএড এন্ট্ৰেন্স এক্সাম কন্ডাক্ট কৰাই তো তেওঁলোকৰ আপুনি সব মানে নিউজ বিলাক বা আপডেট বিলাক জানি থব আৰু যদি মই আপোনালোকক জনামি যদি আপোনালোকে সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইবটো কৰি থব তাকি মই গুটি ইউনিভার্সিটিৰ কোনটো ইউনিভার্সিটিৰ কেতিয়া বিএড এন্ট্ৰেন্স এক্সামৰ ডেট আহে বা নোটিফিকেশন আহে তালোক জড়িত লগতে প্রিপারেশন তারপর মেটেরিয়ালস আর বুকসর কথাটা মই কইছো অলরেডি আর আপনারা যদি ই বুকস লয় না হেটো লই লব কারণ যাওয়া বছর যদি কোনো পাই পড়িছিলে মানে বহুত হেল্প হইছে বলে কিছু মানে কইছে মানে মেসেজ করি বা ফোন করি তো হে কারণে মই ভাবো আগতে আপনারা যদি এই বুকখন মানে কি লয় তেনে হলে এটা আইডিয়া তো পাবই লগতে গুটি এটা ব্যাকগ্রাউন্ড আপনারা জানিব পারিব যে এক্সামটো কেনেকা হয় কোনটো কোনটো এরিয়ার পড়া মানে কোশ্চেন বিলাক আহি থাকে তো এনেকুৱা এটা মানে মেটেরিয়ালস আপোনালোকৰ বহুত প্ৰয়োজন হয় আৰু কম দামতে কম মূল্যতে আপোনালোকৰ উইথ প্ৰিভিয়াস ইয়াৰ কোৱেশ্যন পেপাৰ গোটেই ইউনিভাৰ্চিটিৰ আছে আমাৰ ইয়াতে বড়োলেণ্ড ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটিৰ আৰু আসাম ইউনিভাৰ্চিটি তাৰপিছত ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ গোটেইখনৰ প্ৰিভিয়াস ইয়াৰ পেপাৰ পাই যাব ইয়াতে আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটি এক্সট্ৰাকিও আছে তো মই ভাবোঁ আপোনালোকে প্ৰথমতে এই বুকছখন লৈ লওক কাৰণ এতিয়া বহুত টাইম আছে আৰু পিছত মই আপোনালোকক গাইড কৰি থাকিম তো এতিয়া কথাটো হৈছে এন্ট্ৰেন্স কেতিয়া হ'ব বা নটিফিকেশ্যনছ কেতিয়া ওলাব তো সেই সম্পৰ্কত কিছুমানে কুৱেশ্যন কৰি আছিলে তো তাৰ কাৰণে মই ভিডিঅ'টো বনালোঁ যাতে তেওঁলোকে জানে আৰু আপডেট থাকে এতিয়া এন্ট্ৰেন্সৰ যিটো ডেট সেইটো যোৱা বছৰৰ যোনটো ডেটত হৈছিলে তো সেই একে মান্থতে হ'ব কাৰণ যোৱা বছৰ আপোনাৰ আগষ্টত হৈছিলে আগষ্টত আপোনাৰ যিটো গুৱাহাটী ইউনিভাৰ্চিটিৰ এন্ট্ৰেন্স এক্সাম হৈছিলে সেইটো হৈছে 7 আগষ্টত হৈছিলে ঠিক আছে তাৰপিছত আপোনাৰ 10 তাৰিখত হৈছিলে আপোনাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ এন্ট্ৰেন্স এক্সাম ঠিক তেনেদৰে 14 আগষ্টত হৈছিল আপোনাৰ বড়োলেণ্ড ইউনিভাৰ্চিটিৰ এন্ট্ৰেন্স এক্সাম তাৰপিছত যিটো আসাম ইউনিভাৰ্চিটি সেইটো অলপ পিছত হৈছে মানে যাই কেনে ছেপ্টেম্বৰত এক্সাম হৈছিলে 11 ছেপ্টেম্বৰ 2022 তো ইয়াৰ পৰা আমি ক'ব পাৰোঁ যে আগষ্ট মাহতে এক্সাম হ'ব আপোনাৰ যিয়ে নহওক আৰু যোনটো জুন জুলাই মাহত আপোনাৰ যিটো ফৰ্ম সেইটো মানে আহি যাব আপোনাৰ অনলাইনৰ যিটো এপ্লাই কৰিব লাগে এপ্লাই ষ্টাৰ্টটো আপোনাৰ জুন জুলাইৰ পৰা মানে আপুনি কৰিব পাৰিব অ'কে এতিয়াও টাইম আছে আপোনাৰ যদি হয়তো কিছুমান ষ্টুডেণ্টে এতিয়াও প্ৰিপেৰেশ্যন কৰি আছে বা কিছুমানে 6th ছেমিষ্টাৰো পঢ়ি আছে বা কিছুমানে হয়তো পঢ়া নাই তো কিন্তু বেছিভাগে কিন্তু 6th ছেমিষ্টাৰ পঢ়ি আছে তো তেওঁলোকে কি কৰিব অলপ মানে কি টাইম তেওঁলোকে যাতে পঢ়াৰ পৰা অলপ মানে 1 ঘণ্টা 2 ঘণ্টামান তেওঁলোকে মানে ওলাই যাতে ইয়াৰ কাৰণে পঢ়ে কাৰণ চিলেবাছ যিহেতু আমাৰ কমপ্লিটলি চেঞ্জ হয় আৰু স্পেচিয়েলি কমাৰ্চ আৰু ছায়েন্সৰ ষ্টুডেণ্টৰ কাৰণে অলপ হেৰি হৈ যায় কাৰণ ইয়াতে জিকেৰ যিটো কুৱেশ্যন পৰ্চনটো বহুত আহে তো মই কেতিয়াবা এনেকুৱা ডিছকাশ্যন কৰিম কোনটো টপিক বা আপোনাৰ পৰ্চনৰ পৰা কিমান কুৱেশ্যন আহে বা অহাৰ এটা সম্ভাৱনা থাকে তো সেই বিষয়ত তো এতিয়ালৈকে যদি আপুনি এই বুকছখন কিনা নাই তেনেহ'লে কিনি ল'ব মানে ইয়াতে হয় এইটো আপোনাৰ কমপ্লিটলি PDF ফাইল হয় হাৰ্ড কপি নহয় হয়তো বহুতে গম নাপায় ই বুক মানে ছফ্ট কপি এইটো আপুনি পে'মেণ্ট কৰাৰ লগে লগে আপোনাৰ হোৱাটছএপত মানে কি কয় আপোনাৰ ইমেইলত পাই যাব আৰু যদি কিবা কাৰণত মানে নেটৱৰ্কৰ প্ৰব্লেম থাকিলে যদি বাই চান্স ডাউনলোড নহয় তেনেহ'লে আপুনি হোৱাটছএপত মেছেজ কৰিব মই পঠাই দিম চ' ভিডিঅ'টি সম্পূৰ্ণকৈ চোৱাৰ হয় বহুত বহুত ধন্যবাদ